মুখ্য বিচারক হিচাপে কাম কৰিছিল অপবাদৰ বুজা মুৰত কহিয়াই কহিয়াই এখিনি পাইছো কোনোৱে কয় সেখিনি বমতিয়া বা বহলাই নকওঁ কিন্তু এই প্ৰতিযোগিতাটোৰ উদ্দেশ্য আজি এটো হ'ব যে দিহানাম বুলি ক'লে আমাৰ বিষয়বস্তু সদ অসমতে কিন্তু এক হ'ব লাগিব যিহেতু লোকসংগীতৰ আধাৰত ইয়াৰ পৰিবেশন শৈলীক ৰখাৰ বাবে আমাৰ যি আঞ্চলিক সুৰৰ বৈশিষ্ট্য যি ঠেকা যি থলুৱা সুৰ সেয়া কিন্তু থাকিব সেয়া আমি গ্ৰহণ কৰিম কিন্তু দিহানাম বুলি ক'লে যিটো বিষয়বস্তু সেই বিষয়বস্তু মই ভাবোঁ সকলোতে একে হ'ব লাগিব যদি মোৰ মূলতে ইতিমধ্যে আমাৰ ইয়াত আপোনালোকে জানিব পাৰিছে যে নানা লিখি নানা মত আৰু কি হয় শৈলীটো কথা নকওঁ মই শৈলীটো আমি কাৰণ যিহেতু গোলাঘাট অসমৰ বিভিন্ন ঠাইত আমি অনুষ্ঠান কৰিছোঁ গতিকে সেইটোত আমি ক'বলৈ নাযাওঁ কিন্তু ডাঙৰ সমস্যা এটা হৈছে কি এই দিহানাম দিহানাম মানে কি আৰু দিহানাম কোনবিলাক এইটো লৈ পিনি বহুতো বিতৰ্ক হৈ আছে আজিও হৈ আছে এইটো আনত হৈছে নাই নাজানো কিন্তু মোৰ যোৰহাট জিলাত মোৰ নিজৰ জিলাতে ইয়াত অকণমান মানে ব্যতিক্ৰম হৈ আছে এই দিহানামৰ ক্ষেত্ৰত আমি ভবাত দিহানাম হৈছে যদিও দিহা মানে উপদেশ বুলি কোৱা হয় ছাৰ দিহানাম প্ৰতিযোগিতাৰ গুৰু দায়িত্ব গ্ৰহণ কৰিবলৈ অহা আমাৰ শ্ৰদ্ধাৰ বিচাৰকসকল আৰু প্ৰতিযোগিতাত প্ৰতিযোগিতী হিচাপে দিহানাম পৰিৱেশন কৰিবলৈ অহা সমূহ প্ৰতিযোগী দল ভক্তপ্ৰাণ ৰাইজ সমূহ ৰাইজলৈ মোৰ ভক্তিভৰা সেৱা নিবেদন কৰিলোঁ মোৰ কাৰণে আজি দিনটো বিশেষ জানিবলৈ মন নাযাবনে বাৰু সকলোৱে জানে যে অমিয়া নেওগ কলিতা বুলি ক'লেই এটা সুকীয়া পৰিচয় হৈ পৰিলে বৰ্তমান অসমত যে সেয়াই হ'ল দিহানাম দিহানামৰ জৰিয়তে মোৰ নিজৰ জীৱনৰ সেই ল'ৰালিৰ পৰা এতিয়ালৈকে মই বাট বুলিলোঁ আৰু এই বাট বোলোতে বোলোতে মই বহুত প্ৰত্যাহ্বান পালোঁ সেই সকলো কথা মোৰ বহুকেইজন শ্ৰদ্ধাৰ বিচাৰকে জানে আৰু মই হয়তো এই বিচাৰকসকলৰ ভিতৰত একেবাৰে কনিষ্ঠতম আছিলোঁ কাৰণ মই 2003 চনৰ পৰা বিচাৰক যেতিয়া কৰিছোঁ এই গুৰু দায়িত্ব যেতিয়া মই ল'লোঁ তেতিয়া কিন্তু মই বহু সমস্যাৰ সন্মুখীন হ'লোঁ সেয়া মই বহলাই এতিয়া নকওঁ আৰু কিছু কিছু দলে বা বিচাৰকে জানে এই প্ৰতিযোগিতাখনি অসমৰ দিহানামৰ পথাৰখনৰ এটি অদ্বিতীয় প্ৰতিযোগিতা হ'ব এতিয়ালৈকে এনেধৰণৰ এখন প্ৰতিযোগিতা অসমৰ কোনো ঠাইতে অনুষ্ঠিত হোৱা নাই আপোনালোকে হয়তো ক'ব যে ইমান প্ৰতিযোগিতা হৈছে অমিয়ানেওক কলিতাই কি সকলে যে প্ৰতিযোগিতা হোৱা নাই এনেধৰণৰ প্ৰতিযোগিতা হোৱা নাই আমি সকলোৱে জানো যে গুৰুজনাই বৰগীতক মহাপুৰুষ মাধৱদেৱৰ সৈতে নিৰ্দিষ্ট তাল ৰাগত বান্ধি থৈ গ'ল শাস্ত্ৰীয় সংগীতৰ আধাৰত আৰু সেই বৰগীতৰ এটা নিৰ্দিষ্ট ধাৰাত আমাৰ অসমৰ শিল্পীসকলক প্ৰমুখ্য কৰি ভাৰতীয় সভ্যতা সংস্কৃতিত সকলো শিল্পীয়ে সেই ধাৰাতে কৰি আছে গুৰু শিষ্য পৰম্পৰা মতে নহয় জানো বাৰু কিন্তু দিহানামক এনেকুৱা এটা ঠাইত ৰাখি থৈ গ'ল ইয়াৰ বিষয়বস্তু শাস্ত্ৰসন্মত কিন্তু ইয়াৰ পৰিৱেশন শৈলী লোকসংগীতৰ আওতাত আমাৰ দলসমূহে জানে আৰু যিসমূহ বিশেষকৈ উজনি অসমৰ দলসমূহে মোৰ কথা শুনি শুনি চাগে কেতিয়াবা কাণ গেলি যায়গৈ ছ'চিয়েল মিডিয়াই হওক প্ৰতিযোগিতাই হওক আৰু আটাইতকৈ বেয়া পোৱা মানুহজনীয়ে হ'লোঁ মই মোক এদিন সত্যৰঞ্জন বৰা ডাঙৰীয়াই কৈছে যে তোমাকো দেখোন মানুহে বহুত বেয়া পায় প্ৰতিযোগী দলে মই কৈছোঁ তোমাক কিয় বেয়া পায় দুকুৰা জুই আচলতে মিলি আজি এই প্ৰতিযোগিতাখন আৰম্ভ হ'ল তেতিয়া ক'লোঁ মই যে মোৰ বিষয়টো হ'ল এইটো মই এনেকৈ ভাবিছোঁ
তুমিও এনে ধৰণে ভাবিছা গৰিকে সেই কথাটো আমাৰ ভাবা কথাটো হয়তো হসা কথাবোৰত কেতিয়াবা মানুহে হজম কৰিবলৈ দিগদাৰ পায় হেতু কানে কিছু সমস্যা হয় তে আমি এনেকুৱা ধৰণৰ কাম এটা কৰিলে কেনেকুৱা হ'ব তেতিয়া তেখেতে কলে মোক যে মই সন্মতি প্ৰকাশ কৰিছো যে শিবহাগৰতে প্ৰতিষ্ঠা দিব আমি পালন কৰিম আৰু তাত আমি এখন হদৌ অসমভিত্তিক দিহানাম প্ৰতিযোগিতা অনুষ্ঠিত কৰিম হদৌ অসমভিত্তিক দিহানাম প্ৰতিযোগিতা অসমৰ প্ৰতি ঠাইতে হয় কিন্তু প্ৰেক্টিকেলি আসলতে দল হদৌ অসমভিত্তিক হয় নে নহয় মই মোৰ এই দিহানাম বিচাৰকৰ জীৱনকালত এটাই ডাঙৰ প্ৰতিযোগিতাত মই বিচাৰক কৰিছিলোঁ 2018 চনত নাহৰকটিয়াত তাত 150টা দলে নাম পঞ্জীয়ন কৰিছিল কিন্তু 145টা দল হৈছিল মাত্ৰ নামনি অসম বুলি ক'লে বেয়া নাপাব দলসমূহ আছে যদিও নামনি অসমৰ মাত্ৰ 2টা দলে জইন কৰিছিলে এটি হ'ল বঙাইগাঁও আৰু মধ্য অসমৰ এটি নগাঁও দলে তেতিয়া মই অনুভৱ কৰিছিলোঁ যে আমাৰ দিহানামৰ পৰিবেশন শৈলীটোৱেই পৃথক হৈ থকা নাই যে ইয়াৰ বিষয়বস্তু কিন্তু আমাৰ পৃথক আমি সেই সময়ত পাইছিলোঁ সেই সময়ত গোলাঘাটৰ এটি দলে প্ৰথম পুৰস্কাৰ পাইছিলে কিন্তু 145টা দলৰ ভিতৰত আমি তিনিটি দল মাত্ৰ প্ৰথম দ্বিতীয় তৃতীয়কে ৰাখিছিলোঁ তিনিটা দিনৰ একেৰাহে এটা প্ৰতিযোগিতা তাত মই মুখ্য বিচাৰক হিচাপে কাম কৰিছিলোঁ অপবাদৰ বুজা মূৰত কহিয়াই কহিয়াই এখিনি পাইছোঁ কোনোৱে কয় সেইখিনি বৰমতীয়া বা বহলাই নকওঁ কিন্তু এই প্ৰতিযোগিতাটোৰ উদ্দেশ্য আজি এটো হ'ব যে দিহানাম বুলি ক'লে আমাৰ বিষয়বস্তু সদৌ অসমতে কিন্তু এক হ'ব লাগিব যিহেতু লোকসংগীতৰ আধাৰত ইয়াৰ পৰিৱেশন শৈলীক ৰখাৰ বাবে আমাৰ যি আঞ্চলিক সুৰৰ বৈশিষ্ট্য যি ঠেকা যি থলুৱা সুৰ সেয়া কিন্তু থাকিব সেয়া আমি গ্ৰহণ কৰিম কিন্তু দিহানাম বুলি ক'লে যিটো বিষয়বস্তু সেই বিষয়বস্তু মই ভাবোঁ সকলোতে একে হ'ব লাগিব যদি মোৰ সহযোগী বিচাৰকসকলেও এই কথাটোৰ সন্মতি প্ৰদান কৰিছে তেতিয়াহ'লে অকণমান মোকো সহযোগিতা আগবঢ়ালে মই ভাল পাম নিশ্চয় আজি আমাৰ ইয়াত বৰপেটাৰ বিচাৰক মহোদয় আছে দৰঙৰ আছে নলবাৰীৰ বাণীপাঠক ডাঙৰীয়া গোটেই গুৱাহাটীৰ সেই গোটেই সেই অঞ্চল কামৰূপ ডিষ্ট্ৰিক্টৰ পৰা ৰঙিয়া নলবাৰী সকলোখিনি তেওঁ আওতাতে আছে তেওঁ তাত যথেষ্টখিনি কাম কৰি আছে তাৰ পাছতে আমি মুনিন্দ শইকীয়া ডাঙৰীয়াক লক্ষীমপুৰৰ পৰা মাতিছোঁ মাজুলীলৈ যদি আমি পাৰ হওঁ তেতিয়াহ'লে আমাৰ দিহানামৰ সুৰৰ যিটো প্ৰক্ৰিয়া সেইটো কিন্তু বেলেগ কিন্তু বিষয়বস্তু আমি মাজুলীটো ইয়াৰ সৈতে এক পাবই লাগিব তাৰপাছত আমি আটাইতকৈ মোৰ এই যাত্ৰাত মই আটাইতকৈ খুব শ্ৰদ্ধা সহকাৰে তেখেতক মান্যতা প্ৰদান কৰি আহিছোঁ মাননীয় মুনীন বৰা ডাঙৰীয়া আপোনালোকে হয়তো সৰুৰ পৰা সভ্য কেছেটৰ জৰিয়তে যিবোৰ নাম শুনি আছিলে ৰাম ৰঘুমণিৰ পৰা আৰম্ভ কৰি সেই বহু গীতৰ টোকাৰী গীতৰ দিহানামৰ প্ৰস্তুতকাৰক মুনীন বৰা ডাঙৰীয়া যোৰহাটৰ সেয়েহে মই ভাবিলোঁ যে আমি এই যোৰহাটৰ পৰা একেবাৰে ডিব্ৰুগড়লৈকে এজন বিচাৰক মাতোঁ আৰু সেইজনে মুখ্য হিচাপে থাকক শ্ৰদ্ধাৰ ককাইদেউ মুনীন বৰা ডাঙৰীয়া আৰু জিতু পূজাৰী ডাঙৰীয়াক আমি মাতিছোঁ গোলাঘাটৰ পৰা এইটো কাৰণে মাতিছোঁ গোলাঘাটত হ'ব হোৱা সুৰৰ দিহাৰ মাজৰ যিটো পৰিৱেশন শৈলী সুৰ অকণমান অবিভক্ত শিৱসাগৰ জিলাত আগতে যদিও আছিলে এতিয়া কিন্তু সুকীয়া নহয় জানো বাৰু হয়নে গতিকে তেখেতেও চাব তাৰপাছত আমি দৰঙীয়া কলাকৃষ্টি সকলোৱে জানে দৰং নাগেৰা নামৰ কাৰণে বিখ্যাত কিন্তু পেপেপে নহয় আকৌ দেই দৰঙৰ নাম অলপ বেলেগ আছিলে এতিয়া নাগেৰা নাম পেপেপে হৈছে সেয়া দৰঙৰ বিচাৰক মহোদয়ে কিছু কথা হয়তো শেষত যেতিয়া ক'ব যে সংস্কৃতিক কিন্তু আমি বিপথে পৰিচালনা কৰা বা বিপথে নিয়াৰ অধিকাৰ আমাক কোনেও দিয়া নাই নহয়নে বাৰু হিমু বৰা ডাঙৰীয়াক আপুনি এই ক্ষেত্ৰত অকণমান আগ্ৰহ প্ৰকাশ কৰিছে সেয়েহে হয়তো আপুনি জাগীৰোডৰ পৰা আজি আহিছে যিহেতু আপোনালোকে এই দিহানামক একীকৰণ কৰাত এটা যুঁজা কৰি আছে আৰু আমাৰ সহযোগিতা বিচাৰিছে কিন্তু উজনি অসমত আমি 12 চনতেই আমি দিহানামৰ বিষয়বস্তু পৰিৱেশন শৈলী
bahu kostore ekok bhabe protestito hudhar upat protesta ami korilu hekhini ami yat choli ase kintu amar etia uddeshyo ami sei phale jabo lage namoni homor dol nischoy yale ahise moi pingu moni sohoria dolok dekhilu jothesto sadhana kore aru e bisarok khokolok prottekto grupe sini pai je apunaloke aji protijogitatot bhoy etu karane nekhabo je ami aji apunalokor poribehon hoilit বিশেষ আমি খুটি নান্তি নাচাও আপোনালোকৰ সেই অঞ্চলৰ সুৰক্ষেন্দ্ৰ কৰি জি নাম পৰিবেক্ষণ কৰিব তাত কিন্তু উৎপত্তি হোৱা জি ব্যাকৰণ হেয়া আমি সাম কিন্তু বিষয়বস্তু হলে আমি হদৌ অসমতে দিহানামৰ বিষয়বস্তু এক হৈছে নাই হেয়াত কিন্তু আমি তীক্ষ্ণ দৃষ্টিগোচৰ ৰাখিম আপোনালোকো একমত হয়নে বাৰু প্ৰতিযোগী দলসমূহ হয়নে নহয় হয় সকলোয়ে ফোন কৰি কৈ আছে যে অমিয়া বাইদেউ আপুনি আছে যদি আমি যাম তেতিয়া মোৰ এটা বুকুত সাহস পাইছো যে মোক অকণমান হলো ভৰসা কৰিছে যে হত্যৰঞ্জন বৰাই মোক কৈছিলে যে তোমাক বহুত গালি পাৰি থাকে বুলি তে কোনোবা কোনোবা কৈছে কিন্তু মই কথা শুনি গম পালো যে মোৰ ওপৰত অকণমান হলো দলসমূহৰ ভৰসা আছে আৰু সেই বাবেই মই এই কথাখিনি জানি আজি এই বিভিন্ন জিলাৰ এখন বিচাৰকসকলক নিমন্ত্রিত কৰি আজি অসমৰ এখন অদ্বিতীয় দিহানামৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰিবৰ বাবে কুটুম্ব সুৰক্ষা পৰিষদৰ সভাপতি প্ৰমুখ্যে সকলোৰে চৰণত সেৱা ধৰিলোঁ আৰু মোৰ সেৱা তেওঁলোকে গ্ৰহণ কৰিলে গতিকে সকলোকে নাম প্ৰেমী ৰাইজক আৰু নামৰ প্ৰতিযোগিতা হিচাপে অংশ গ্ৰহণ কৰিবলৈ হা দলসমূহক এটি খুব ডাঙৰ কৈ হাত চাপৰি বজাব কৈছো যে কুটুম্ব সুৰক্ষা পৰিষদে সদায় মানুহৰ অন্তৰত ঠাই লক বাকি দিশবোৰ নাচাই সভ্যতা সংস্কৃতিৰ কাৰণে কি কাম কৰি আছে সেই দিশত লক্ষ্য ৰাখি সকলোৱে সহযোগিতা ৰাখক এজন বিশিষ্ট ব্যক্তিক আচলতে মই শ্ৰদ্ধা জনাবলৈ পাহৰি গলো মাননীয় হৰিপ্ৰসাদ হাজৰিকা দেৱ আপোনাকো সেৱা জনাইছো আজীবন গুৰুজনাৰ দৰ্শন আদৰ্শত আপুনি নিজকে অৰ্পণ কৰিছে আৰু আজি আমাক এই শুভ ক্ষণত আপুনি সহযোগিতা আগবঢ়াৰ বাবে আপোনাক সেৱা জনালো দলসমূহ খেতি এটি অনুৰোধ জনালো গতিকে আমাৰ সমূহ বিচাৰকৰ তৰফৰ পৰা আপোনালোকে নিজেই কওক যে কোনজন বিচাৰকে এটি কথা কব যে আমাৰ বিষয়বস্তুটো এটুৱে হ'ব লাগে আপোনালোকে নিজে নিৰ্বাচন কৰি দিয়ক কাৰণ প্ৰত্যেকজনে যদি কয় তেতিয়া হলে আমাৰ অসুবিধা হ'ব আৰু এই যে বিষয়বস্তুটোৰ ওপৰত জি মন্তব্য দাঙি ধৰিব আপোনালোকৰ আঠখন জিলাৰ আঠজন বিচাৰকক প্ৰতিনিধিত্ব কৰি সেই এই মন্তব্যটো কিন্তু এটা এখন মঞ্চ নিৰ্মাণ কৰাত ই কিন্তু সহযোগিতা পূৰ্ণ সহযোগিতা আগবঢ়াব আৰু যিজনে কব সেই মন্তব্যটোৰ ওপৰতে আমি নিৰ্ভৰ কৰি আজি দিহানাম প্ৰতিযোগিতাৰ বিষয়বস্তুক আমি কি কৰিম মূল্যায়ন কৰিম তাৰ পাছতে আমাৰ নাগাৰা আৰু খোল আৰু তাল এতিনিতি আৰু কণ্ঠ ইয়াৰ বিষয়ত আমাৰ বেষ্ট বাছিবলৈ কোৱা হৈছে শ্ৰেষ্ঠ বাছিম আৰু তাতে আমি খোলৰ বিষয়ে আমি আপোনালোকক একেবাৰে শ্ৰেষ্ঠৰ পৰা শ্ৰেষ্ঠতম মূল্যায়ন কৰিবৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰিৱেশ কলা বিভাগৰ অধ্যাপক মাননীয় বিকাশ বৰবায়ন ডাঙৰীয়াক নিমন্ত্ৰণ কৰিছোঁ তেওঁলোকে আজি আপোনালোকৰ দিহানামত খোল বাদ্য ভাগটো চাব কণ্ঠ আৰু নাগাৰা মই চাওঁ মই নিজে চাওঁ ব্যক্তিগতভাৱে বাকী সামগ্ৰিকভাৱে থাকিব আৰু আপোনালোকৰ কি জানিবলৈ মন আছে সেয়া মুক্ত মনে জানিব লাগিব এই মঞ্চতে পাছত কিন্তু ছ'চিয়েল মিডিয়াত কোনো বিতৰ্কিত মন্তব্য আপোনালোকে কৰিব নোৱাৰিব ইয়াৰোপৰি আমাৰ আৰু এটি দলক আমি পুৰস্কৃত কৰিম সেয়া হ'ল শ্ৰেষ্ঠ শৃংখলাবদ্ধ দল গতিকে কেনেকৈ ধৰণে আহিলে কি শৃংখলাবদ্ধ বজাই ৰাখিব সেই কথা নিশ্চয় আপোনালোকে জানিব নামনি অসমৰ পৰা বিশেষকৈ মধ্য অসমৰ পৰা অহা বা নামনি অসমৰ পৰা অহা সকলো দলক সাহসেৰে
বড়া ডাঙৰিয়ে কৈছে যে বাকি কথা চিন্তা নকৰিব কষ্ট হৈছে এনেকুৱা ঠাইটোত অনুষ্ঠান এটি অনুষ্ঠিত কৰিবলে যথেষ্ট কষ্ট কৰিব লগা হৈছে যথেষ্ট প্ৰত্যাহ্বান সন্মুখীন হ'ব লগা হৈছে গতিকে আপোনালোকে সেই কষ্টটো আজিৰ কাৰণে অসমৰ জনজীৱনৰ এই সংস্কৃতিৰ গুৰুজনাৰ এই বিহৎ নীতি আদৰ্শৰে গ্ৰহীত এই পৰম মংগল সুমধুৰ সুমংগল নামৰ প্ৰচাৰ প্ৰসাৰত আপোনালোকে নিজকে নিয়োজিত কৰিছো বুলি ভাবক কষ্ট কৰমান পাব যিহেতু গুৱাহাটীৰ পৰা আহি বিশেষ কেইজনমান ব্যক্তি শিৱসাগৰৰ কেইজনমান বিশেষ ব্যক্তিৰ লগত সংযোগ হৈ অনুষ্ঠানটি খুব কম সময়ত পাতিছে এমাহৰ ভিতৰত গতিকে মই উদ্যোক্তা নে বিচাৰক সেই কথাটো মই কেতিয়াবা সময়ত পাহৰিয়ে গৈছোঁ নিশ্চয় দেখিছে গতিকে কিবা যদি অপৰাধ হৈছে আপোনালোকে ক্ষমা কৰিব মাত্ৰ এটাই ভাবিছোঁ যে আজি প্ৰতিযোগিতাটোৰ পৰা অসমৰ এই দিহানামৰ পথাৰখনত এটা খুব শুদ্ধ সত্য বাৰ্তা পৰক যাওক নহয় জানো বাৰু এখন সুস্থ সবল দিহানাম প্ৰতিযোগিতা ভৱিষ্যতে আমি কৰিবৰ কাৰণে ই এটা মঞ্চ নিৰ্মাণ হওক নিশ্চয় অহা মাহতে আমাৰ এই আলোচনাখন চক্ৰ হ'ব পুৰণি গুদামত নগাঁৱৰ সেয়েহে কাৰণে হিমু বৰা ডাঙৰীয়া আহিছে সকলোৱে পূৰ্ণ সহযোগিতা আগবঢ়াওক আৰু দলসমূহক বাৰে বাৰে এটা কথাই অনুৰোধ জনাইছোঁ যে ছ'চিয়েল মিডিয়াত এই বিষয়টোৰ ওপৰত কোনো চৰ্চা কৰিব নোৱাৰিব সেয়া কিন্তু সকলোৰে কাৰণে অকণমান অসুবিধা হ'ব ক'ব লগা থাকিলে এই মঞ্চতে আপোনালোকে মুক্ত মনে যিহেতু নামটোৱে কুটুম্ব কুটুম্ব কাৰণ বুলি জানে চাগে নহয় জানো নাজানে জানো সকলোৱে এই শব্দটো মধ্য অসমৰ পৰা নামনি অসমত অত্যন্ত প্ৰচাৰিত এটা শব্দ বুকুৰ কুটুম বুলি যাক কওঁ ন গতিকে কুটুম্ব পৰিষদ সদায় আপোনালোকৰ বুকুৰ মাজত থাকিব আপোনালোকক সহায় কৰিবলৈ থাকিব হিন্দু সভ্যতা সংস্কৃতি উত্তৰণৰ হকে কাম কৰিব আৰু তাৰ ভিতৰত দিহানাম এটা অনন্য দিশ যি নামত ক্ৰিয়া আছে যি নাম শুনিলে তনু মন ৰোমাঞ্চিত হৈ নিজৰ জীৱনৰ সকলোবোৰ আমি এৰি পেলানি সেই নামতে নিজক আমি কি কৰিব পাৰোঁ নিয়োজিত কৰিব পাৰোঁ মই ভাবোঁ তেনেধৰণে গতিকে সেই সুমধুৰ সুমংগল নামত সকলোৱে তনু মনচিতে নিজকে অৰ্পণ কৰক আৰু এবাৰ ভাবিব যে আমাক গুৰুজনাই ইমান এটা সুন্দৰ এই পদ্ধতি দি থৈ গ'ল এই এটা সুন্দৰ মঞ্চ নিৰ্মাণ কৰি থৈ গ'ল আমাৰ ব্যক্তিগতভাৱে ভিন্ন মানসিকতাৰ হোৱাৰ উপৰিও আজি এই মঞ্চত যেতিয়া আমি নাম শুনিম সেই সময়কণ কিন্তু আমি এটা বিন্দুত আমি কি কৰি থাকিম নিজকে অৰ্পণ কৰি থাকিম সেয়াই হ'ব পৰম পুৰুষ প্ৰভু ভগৱন্তৰ নাম বেছিকৈ ক'লোঁ চাগে কিন্তু এইখিনি নক'লেও নহ'ব প্ৰতিযোগী দলসমূহক শুভেচ্ছা জ্ঞাপন কৰিছোঁ নিজে যেনেধৰণে আপোনালোকে প্ৰস্তুতি কৰি আহিছে তেনেধৰণে আপোনালোকে পৰিৱেশন কৰক আৰু বিচাৰকসকলেও নিজৰ মতেই বিচাৰ কাৰ্য সমাপন কৰিব সকলোকে আন্তৰিকতে ধন্যবাদ জ্ঞাপন কৰি মই মোৰ এই দুআষাৰ সামৰণি মাৰিলোঁ আৰু বিষয়বস্তুটোৰ ওপৰত আমাৰ বিচাৰকসকলে কোনোজন বিচাৰকক মন্তব্য প্ৰকাশ কৰিবলৈ সুবিধা দিয়ে এই মন্তব্যটো কিন্তু ৰেকৰ্ড হ'ব আৰু ই ভৱিষ্যতে কাম কৰিব আপোনালোকৰ আটাইকেইজন বিচাৰকৰ সহমতত আপোনালোকে এই সিদ্ধান্তটো গ্ৰহণ কৰিবৰ বাবে মই অনুৰোধ জনালোঁ কৃষ্ণ জয় গুৰু শংকৰ বিষয়বস্তুটো আমাৰ মুনীন বৰা ডাঙৰীয়া কৰ মুনীন বৰা ডাঙৰীয়া এফালে আহক অকণমান বিষয়টো আগবাঢ়িব লাগিব আমাৰ বিষয়টো যিহেতু গভীৰ এইটো অসমীয়া সভ্যতা সংস্কৃতি জীৱনৰ বিষয়বস্তু বিষয়টো আগুৱাব লাগিব আমি ইয়াত পোষ্টমৰ্টমো কৰিব লাগিব চবে কৰিম কৰ্মশালা আচলতে ইয়াৰ প্ৰতিযোগিতাতকৈ এইখন এখন কৰ্মশালা সকলো কৰিবলৈ আহক এইফালে তাৰ মাজতে মই স্পীকাৰটো লোৱা কাৰণটো হ'ল আমাৰ সনাতন সূৰ্য আহি পাইছে
কইছনে মূল আবেগৰ বিষয় সনাতন সূর্য আমাৰ সনাতন সূর্য আহি পাইছে গতিকে আমাৰ সনাতন সূর্যক আমি আপোনালোকৰ লগত চিনাই কৰি দিব খুজিছো ৰবীন্দ্ৰ কছাৰী ডাঙৰিয়াক মই মনছলে আদৰণি জনাইছো আৰু তেখেতক আপোনালোকৰ আগৰ সকলোকে চিনাই কৰি দিব খুজিছো সকলো এটা হাতছাপৰে বজাওক আমাৰ ৰবীন্দ্ৰ কছাৰী ডাঙৰিয়া আহক ইয়ালৈকে আহক আপুনি এইফালে আহক এগৰাকী ব্যক্তিয়ে অকলে যিখিনি কৰিছে এইখিনি পিছত আমি কালিলৈ ক'ম আজি নকওঁ আজি অকণমান কিবা মই মানে নিজকে খুব হেৰি লাগিছে না আবেগ আবেগ লাগিছে এতিয়া ক'লে কিবা কিবি হ'ব পৰিৱেশ দীঘলীয়া হ'ব এতিয়া নকওঁ মই খালি ৰবীন্দ্ৰ ওচৰলৈ মই চাহিছোঁ এতিয়া মুনীন বৰা ডাঙৰী আছে তেওঁ কথাখিনি ক'ব তাৰপিছত আমি প্ৰতিযোগিতাৰ মাজলৈ যাম কৃষ্ণ জয় গুরু শঙ্কর পরম শ্রদ্ধার আজি কুটুম্ব সুরক্ষা পরিষদর প্রতিষ্ঠা দিবসের সঙ্গতি রাখি আয়োজন করা আধ্যাত্মিক অনুষ্ঠান দিহানাম প্রতিযোগিতার শ্রদ্ধার উদ্বুদ্ধক ডাঙরিয়া আর কুটুম্ব সুরক্ষা পরিষদর সভাপতি সম্পাদক প্রমুখ্যে সমূহ বিষয়ববিয়া সমস্তজনলৈ মোৰ আন্তরিক শ্রদ্ধা নিবেদন করছো লগতে আজি অসমৰ বিভিন্ন জিলাৰ পৰা নিমন্ত্রণ কৰি অনা দিহা নামৰ তথা লোক সংস্কৃতিৰ বিশেষজ্ঞসকল যথার্থতে সমস্তজনলৈ আমাৰ আন্তরিক সেৱা নিবেদন কৰিছো আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা পূব পশ্চিম উত্তৰ দক্ষিণ চতুৰ দিশৰ পৰা অহা প্ৰতিযোগীসকল তেখেতসকলক মই মোৰ স্বাগতম জনাইছো আজি এই পবিত্ৰ মঞ্চলৈ যেতিয়া আজি সদৌ অসম ভিত্তিত যি দিহানাম প্ৰতিযোগিতা আয়োজন কৰা হৈছে যিহেতু এই দিহানাম প্ৰতিযোগিতাই সুদূৰ প্ৰসাৰী এক বিশেষ ভূমিকা গ্ৰহণ কৰিছে তথাপিতো ঠাই ভেদে ইয়াৰ তাৰতম্য হোৱাৰ হেতুকে আজি এই একেখন মঞ্চত বিভিন্ন জিলাৰ পৰা বিশেষজ্ঞ বিচাৰকসকলক ইয়াত একত্ৰিত কৰি এক সুমীমাংসা কৰাৰ প্ৰয়াস কৰা হৈছে গতিকে আমিও এই অনুষ্ঠানৰ অংশীদাৰ হ'বলৈ পাই নিজকেই ধন্য মানিছোঁ এইখিনিতে মই আপোনাৰ আগত অৱগত কৰিব বিচাৰিছোঁ 1985 চনৰ পৰা মই বিশেষকৈ সাংস্কৃতিক ক্ষেত্ৰখনত জড়িত হৈছিলোঁ কিন্তু আনুষ্ঠানিকতাৰে নহয় আমাৰ সমাজৰ পৰম্পৰা ৰক্ষা কৰি আমাৰ পিতৃপুৰুষসকল উপৰিভুসকলে দি থৈ যোৱা আৰ্হি ৰক্ষা কৰি এই ক্ষেত্ৰখনত নামিছিলোঁ আৰু সেই ক্ষেত্ৰত নামোতেই আমাৰ চিন্তাধাৰাৰে কিছুমান নাম তথা দিহানাম টুকাৰী গীত বা অন্যান্য গীত আমি ৰচনা কৰিছিলোঁ উদ্দেশ্য আচলতে প্ৰতিযোগিতামুখী হিচাপে নহয় মই খুব ভাল পাওঁ ভাওনা বিহু বা অন্যান্য আমাৰ যিখিনি অনুষ্ঠান সকলোখিনিকে মই ভাল পাওঁ গতিকে সকলোখিনি অনুষ্ঠানতে মই বিশেষভাৱে জড়িত হৈ পৰিছিলোঁ গতিকে তাৰ মাজতে থাকি এই নাম বস্তু যিহেতু আমি যেতিয়া পৰিৱেশন কৰিবলৈ যাওঁতে আমি কেতিয়াবা অসুবিধাৰ সন্মুখীন হৈছিলোঁ যিহেতু আমাৰ কণ্ঠস্বৰ আমাৰ যিভাগ নাম প্ৰিয় সেই নামভাগ হয়তো সেই অনুষ্ঠানত বেলেগ এজন ব্যক্তিয়ে যেতিয়া পৰিৱেশন কৰি দিয়ে তেতিয়া আমাৰ অকণমান অসুবিধা হয় যে সেই নামভাগ মোৰ প্ৰিয় মই গাম বুলি ভাবিছিলোঁ গতিকে গাবলৈ নাপালোঁ সেই তেনেকুৱা অৱস্থাত পৰি নিজেই নাম ৰচনা কৰাৰ চিন্তা কৰিলোঁ গতিকে ৰচনা কৰোঁতে কৰোঁতে আপোনাৰ বৰ্তমান বাণীবন্ধন 500 ইফালে নাম বা গীত ইতিমধ্যে বাণীবন্ধন হৈছে আৰু ৰাইজৰ মাজত প্ৰচাৰো হৈছে
আৰু এটা কথা জনাব বিচাৰিছো মই প্ৰতিযোগিতা মুখী হৈ এই সংস্কৃতি নমা নাছিলো আৰু মই প্ৰতিযোগিতাৰ বিচাৰক হম বুলিও কাহানিও ভবা নাছিলো কিন্তু ৰাইজৰ আহ্বানতে আমি এই বিচাৰকৰ আখনো গ্ৰহণ কৰিবলগীয়া হ'ল আজিও আমি প্ৰথমতে আমি যেতিয়া আমি আনো কলিতা আমাৰ হত্যঞ্জন বুঢ়াদেৱে আমাক জনাইছিলে যে আমি প্ৰায় প্ৰতিযোগিতাৰ পৰা আঁতৰিয়ে ফুৰিছোঁ তথাপিতো তেখেতসকলৰ নিমন্ত্ৰণ আমি উপেক্ষা কৰিব নোৱাৰি আহিলোঁ কেলে আমি যে কিয় আঁতৰিব বিচাৰিছোঁ ইয়াৰ মূলতে ইতিমধ্যে আমাৰ ইয়াত আপোনালোকে জানিব পাৰিছে যে নানা লিখি নানা মত আৰু কি হয় শৈলীটো কথা নকওঁ মই শৈলীটো আমি কাৰণ যিহেতু গোলাঘাট অসমৰ বিভিন্ন ঠাইত আমি অনুষ্ঠান কৰিছোঁ গতিকে সেইটোত আমি ক'বলৈ নাযাওঁ কিন্তু ডাঙৰ সমস্যা এটা হৈছে কি এই দিহানাম দিহানাম মানে কি আৰু দিহানাম কোনবিলাক এইটো লৈ পিনি বহুতো বিতৰ্ক হৈ আছে আজিও হৈ আছে এইটো আনত হৈছে নাই নাজানো কিন্তু মোৰ যোৰহাট জিলাত মোৰ নিজৰ জিলাতে ইয়াত অকণমান মানে ব্যতিক্ৰম হৈ আছে এই দিহানামৰ ক্ষেত্ৰত আমি ভবাত দিহানাম হৈছে যদিও দিহা মানে উপদেশ বুলি কোৱা হয় আমাৰ মতে কি হয় উপদেশমূলক নাম দিহানাম হ'ল উপদেশমূলক নাম অকল ৰাম কৃষ্ণ প্ৰভু ভগৱন্তৰ গুণনামেই নহয় ইয়াত আপোনাৰ বিভিন্ন শাস্ত্ৰৰ ৰামায়ণ মহাভাৰত ভাগৱতৰ কাহিনী উপকাহিনী আধাৰ আছে কাৰণ ৰামায়ণৰ প্ৰতিটো কাহিনীয়েই প্ৰতিটো চৰিত্ৰই আমাক আমাৰ জীৱনটো পৰিচালনা কৰাত কিছু পৰামৰ্শ আগবঢ়াইছে ৰামায়ণৰ ৰামৰ চৰিত্ৰই আমাক বহুতখিনি উপদেশ দিছে ৰাম পিতৃভক্ত আছিলে পিতৃ সত্য পালি বনলৈ গ'ল তাৰপাছত কি হ'ল বনত কি কৰিলে বনত যেতিয়া লক্ষ্মণো গুচি গ'ল লক্ষ্মণৰ ভাতৃস্নেহৰ নিদৰ্শন দেখুৱালে লক্ষ্মণে ৰামৰ লগত বনবাসলৈ গ'ল সেই ভাতৃস্নেহৰ নিদৰ্শন দেখুৱালে আৰু জনক নন্দিনী সীতা তেওঁ প্ৰিয় ভাৰ্যা সীতাই কি কৰিলে যে মই স্বামী অবিহনে মই অকলে থাকিব নোৱাৰোঁ গতিকে তেওঁ সেয়া স্বামী ভক্তিৰ এটা নিদৰ্শন দেখুৱালে ঠিক তেনেধৰণে প্ৰতিটো কাহিনীয়ে প্ৰতিটো চৰিত্ৰই একোটা একোটা দিহা তাৰমানে আমাৰ জীৱনটো পৰিচালনা কৰাৰ সমল আমি পাওঁ আৰু অন্যহাতে মহাভাৰততো সেই একেখিনিয়ে কথা প্ৰতিটো মহাভাৰতৰ প্ৰতিটো চৰিত্ৰ প্ৰতিটো কাহিনীয়ে আমাৰ জীৱনশৈলীটো পৰিচালনা কৰাত সহযোগিতা আগবঢ়াইছে অভিমন্যু কথাকে কৈছোঁ অধুম অভিমন্যুৱে মাতৃৰ গৰ্ভত থাকোঁতে তেওঁ কি কৰিলে এই পিতৃয়ে কৈ থকা কথাখিনি তেওঁ সম্পূৰ্ণ শ্ৰৱণ নোহোৱাৰ কাৰণে তেওঁ চক্ৰব্যূহত সোমাবলগীয়া হ'ল ঠিক তেনেধৰণে প্ৰতিটো কাহিনীয়ে গজেন্দ্ৰ উপাখ্যানতো ঠিক তেনেধৰণে খালি এটাই কথা প্ৰতিভাগ দিহানামত এভাগ মুখ্য চৰিত্ৰ থাকে গজেন্দ্ৰ উপাখ্যানত গজেন্দ্ৰ মুখ্য চৰিত্ৰ প্ৰহ্লাদ চৰিত্ৰ যদি নাম গাওঁ প্ৰহ্লাদৰ হ'ল মুখ্য চৰিত্ৰ আমি প্ৰহ্লাদৰ নাম গাইছোঁ প্ৰহ্লাদক লৈ গাইছোঁ গতিকে প্ৰহ্লাদে কি কৰিলে কি নকৰিলে শেষত তেওঁ কি লাভ লোকচান হ'ল আমি তেনেধৰণে গতি কৰিব লাগিব দিহানামৰ সেইটো এতিয়া যদি আমি দক্ষ যজ্ঞলৈ যাওঁ দক্ষ যজ্ঞত আমি কি পাম তাতো দিহা আছে তাত ৰামকৃষ্ণৰ নাম নাথাকিবও পাৰে ৰামকৃষ্ণ এই দুটি শব্দ নাথাকিবও পাৰে কিন্তু তাত উপদেশ আছে আমাৰ জীৱনটো পৰিচালনা কৰাৰ তাত উপদেশ আছে কেনেকৈ আছে দক্ষ ৰজাই যজ্ঞ পাতিলে শিৱহীন তাৰমানে তেওঁ জোঁৱাই শিৱক নামাতিলে নহয়নে কিন্তু সতীয়ে কি কৰিলে তেওঁৰ দুই নাও দুভৰি কাৰণ ইফালেদি পিতৃয়ে মহাযজ্ঞ পাতিছে তালৈ নাযাল নগ'লেও নহ'ব অন্যহাতে স্বামীৰ বাক্য স্বামীয়ে যাবলৈ মানা কৰিছে কিন্তু তেওঁ স্বামী আজ্ঞাও পালন কৰিব লাগিব কিন্তু স্বামী আজ্ঞা পালন নকৰি তেওঁ যজ্ঞলৈ গ'ল যজ্ঞত কি হ'ল স্বামী নিন্দা সহিব নোৱাৰি তেওঁ প্ৰাণ ত্যাগ কৰিলে গতিকে এইটো ইয়াৰ দ্বাৰা আমাক কি বুজাইছে যে স্বামীৰ কৰ্তব্য কি স্বামী এই ভাৰ্যাগৰাকীক যাতে
আমার পরিয়ালটো সুকলমে পরিচালনা কৰক দা দৰখ তেওঁ বাধা দিছে কেনে তুমি অপমানিত হবা গৰিকে তুমি না যাবা কিন্তু হতিয়ে নামানি কি কইলে গুছি গল গুছি যোৱাৰ কাৰণে পিতিয়ে যেতিয়া তেওঁ স্বামীক নিন্দা কৰিলে তেতিয়া তেওঁ প্ৰাণ ত্যাগ কৰিবলগীয়া হল মই থুলমুলকে কবলৈ বিচাৰিছো কাৰণ যেতিয়া সময় জটিল সময় কম আৰু গতিকে তাৰ পাছত কি হল যেতিয়া দক্ষৰ যজ্ঞত হতিয়ে প্ৰাণ ত্যাগ কৰিলে করার পাছত কি হল যেতিয়া দেবাদি দেবাদিদেব মহাদেবে গম পালে গম পায় সেই দক্ষ যজ্ঞ লন্ড ভন্ড করিলে করার পাছত সতীর দেহটো কান্ধত লৈ বিভিন্ন ঠাইত প্রযতন করিলে মানে কারণটো কি তেওঁ ভার্যা স্নেহর নিদর্শন দাঙি ধরলে ঠিক তেনে ধরনের প্রতিটি কাহিনীয়ে কৈছে বিপ্রদামোদর আখ্যানত আপনাদের পাইছে গৃহস্থী ধর্ম কেনেকে পালন করব লাগিব লাগে আমার ঘরে অতিথি আহিলে আমি কেনেকে শুশ্রূষা করব লাগে তার নিদর্শন ভগবান কৃষ্ণ শ্রীকৃষ্ণই এই বিপ্র দামোদরক সেবা শুশ্রূষার দুয়ারে দ্বারা দেখাই দিছে ঠিক তেনে ধরনের বস্তুখিনি কাহিনীখিনি আহিব লাগে আর দিহানামৰ মূল হল কি এতিয়া আমি নাগেরা নামত কি গাম নাগেরা নাম বলে কৈছো অকল নাগেরা যুগকটো মুখ্য কৰিলে নহব গতি আমি হরিনামেই গাম বা ভগবন্তর গুণ লীলা চরিত্র ভকতর লীলা চরিত্র আমি গাম আকো দুজনা গুরুর আমি গুণগান করো কেলে করো তারপরও আমি উপদেশ পাইছো কারণ দুজনা গুরুর যিখিনি অবদান তেওঁলোকে বহুত কষ্ট করেছে কিন্তু আজিকালি আমি কষ্ট করবলগীয়া হওয়া নাই কিন্তু তেওঁ তেতিয়া কি হলছিলে কোনো লাইটৰ পোহৰ নাছিলে কলম নাছিলে কাগজ নাছিলে তেনে ধরনে তেওঁ এই আমার ধর্মটো প্রতিষ্ঠা করলে বহুত কষ্ট করে ঠিক তারপর আমি দিহা পাও আমার জীবন পরিচালনা করার গতি মই দিহা নাম তেনে ধরনে যাওয়াটো বলে ভাবো খালি এটা কথা আছে কি বাকি লয় হেৰি এখিনি সম্পূর্ণ বুঝিব সকলে জানে গতি মই দিহা নামর অকান থুলমূলকে সংজ্ঞাটা দাঙি ধরলো আমি দিহা নাম এনে ধরনের ভাবু আর তেনে ধরনে আমার সমগ্র অসমত হওয়ার কামনা করছো গতি আজি সমূহ বিচারকেও এইখানে বিচার বিশ্লেষণ করে মই আসলে কথা কোয়ার বহু খুব কম মই গাই বাইহে ভাল পাও কথা কোয়া কম আর কথাব কবও নজানো সজাই পড়ায় গতি তারবাবে যদি কোনবাখিনি ভুল ক্রুটি হয়েছে মই আপনার সবর ওষুধ ক্ষমা বিচারি সময়ের প্রতি লক্ষ্য রাখি মই নিজের দায়িত্ব বহন করবর বাবে অগ্রসর হয়েছো গতি আমার সত্য সভাত আপনার হবে মৈক্ষণ করব বলে আশা করছো কৃষ্ণ।